Shreemoyee, powered by Deepalaric Beauty Clinic in association with Wahida Head Zone Hair and Beauty Salon and Patmatoy. গুৱাহাটীৰ হোটেল তাজ বিভাগত অনুষ্ঠিত হৈছে এক ব্যতিক্ৰমী ফেশ্বন শ্ব। প্ৰতি বছৰৰ দৰে জনপ্ৰিয় ফেশ্বন ডিজাইনাৰ মেঘনা ৰায় মেথিয়ে এইবাৰ আয়োজন কৰিছে এই ফেশ্বন শ্ব'ৰ। এটা খুব সুন্দৰ কজৰ কাৰণে আগবাঢ়ি আহে ফেশ্বন ডিজাইনাৰগৰাকী। এইবাৰো কৰিছে কেঞ্চাৰ পেচেণ্টসকলৰ কিছু সহায়ৰ বাবে এই ফেশ্বন শ্ব' আয়োজন কৰিছে আৰু যোৱা বছৰৰ দৰে এইবাৰো আপোনালোকে দেখিবলৈ পাব এই ফেশ্বন শ্ব'ত কেইবাগৰাকীও আপোনালোকৰ প্ৰিয় তাৰকা। এতিয়া ব্যস্ত হৈ আছে গ্ৰীণ ৰুমত মডেলসকলৰ লগতে জনপ্ৰিয় আৰ্টিষ্টসকলো। চাওঁ আহক তেওঁলোকে কি কৰি আছে গ্ৰীণ ৰুমৰ পৰা। ষ্টেজ ৰেডি হৈ আছে, গেষ্টসকল আহি পাইছে, সকলো বহি আছে, এতিয়া শ্ব' হবলৈ বাকী আছে। অটম নোটছ, জনপ্ৰিয় ফেশ্বন ডিজাইনাৰ মেঘনা ৰায় মেধিৰ এক ফেশ্বন শ্ব'। গুৱাহাটীৰ হোটেল তাজ বিভান্তাত দ্বিতীয়বাৰৰ বাবে অনুষ্ঠিত হোৱা এই ফেশ্বন শ্ব'য়ে বিশেষভাৱে আকৃষ্ট কৰিছে সকলোকে। ৰোগীসকলৰ সাহায্যৰ বাবে 2017 চনত প্ৰথমবাৰৰ বাবে আয়োজন কৰিছিল এই ফেশ্বন শ্ব'ৰ। এযোৰ বিশেষ ডিজাইনৰ মেখেলা চাদৰ জনপ্ৰিয় ডিজাইনাৰ মেঘনা ৰায় মেথিয়ে তৈয়াৰ কৰি অকশ্যন কৰিছিল। অকশ্যনত যিযোৰ কাপোৰ 50,000 টকাত ক্ৰয় কৰিছিল যুৱ ব্যৱসায়ী ৰাজীৱ দাসে। স্পেচিয়েল গেষ্টৰ সৈতে কথা পাতিব বিচাৰিছোঁ কাৰণ এই শ্ব'টো যোৱা বছৰো হৈছিলে আৰু এই শ্ব'ত যিটো অকশ্যন কৰা হৈছিলে এযোৰ কাপোৰ যোৱা বছৰ সেইটো কিনিছিলে ৰাজীৱ দাস। মেগনাছ অটম নোটছ ইজ এ চিগনেচাৰ কেম্পেইন ফৰ চেৰিটি এণ্ড গুডৱিল। আমি বিদেশত দেখোঁ, ভাৰতৰ বহুত জেগাত প্ৰদানত দেখিছোঁ কি বহুত ফেশ্বন ডিজাইনাৰ চেলিব্ৰিটিবোৰে আপোনাৰ বহুত ফেশ্বন শ্ব'বোৰ কৰে বা মেনি ৰিলেটেড আদাৰ শ্ব'জবোৰো কৰে চেৰিটিৰ ওপৰত, গুড ৱৰ্কত। কিন্তু আমি নৰ্থ ইষ্টত বা গুৱাহাটীত অসমত ইমান দেখা নাপাওঁ। কিন্তু মেঘনা এইখন শ্ব' ফৰ দ্য ছেকেণ্ড ইয়াৰ ইন ৰানিং চি পুল্ডি টপ ভেৰি ৱেল। আৰু ইয়াৰে যোনটো কণ্ট্ৰিবিউচন যায় এইবাৰ দিছে কেঞ্চাৰ আৰু কি কয় চেলিব্ৰেল প্লাছ। যোৱাবাৰ মই কিনিছিলোঁ, এইবাৰ এওঁলোকে কৰিছে। আই এম উইচিং দেম ভেৰি গুড অফ লাক। এইবাৰো মই ছাপোৰ্ট কৰিছোঁ, আউটডোৰত সহায় কৰিছোঁ মই। যোৱাবাৰ খুব ধুনীয়া কথা কোৱাৰ মোৰ মনত আছে যে কৈছিলে যে সদায় মায়ে সোধে ফেশ্বন শ্ব' চাই কি কৰিলি কি চালি, কিন্তু এটা খুব ভাল কজৰ কাৰণে কাপোৰযোৰ লৈ যোৱাৰ কথা মায়ে কৈছিলে। তো মাৰ মাকে দিছোঁ যায় কেনে কাপোৰযোৰ মই। যোৱা বছৰ এই শ্ব'ই অভূতপূৰ্ব সঁহাৰি লাভ কৰাত উৎফুল্লিত হৈ পৰিছিল ফেশ্বন প্ৰেমীসকল। বেছি ভাল লাগিছে বিকজ আমি সব অৰ্গেনিক কাপোৰ পিন্ধিছোঁ আৰু এজ মেঘনা বা স্পেচিয়েলিটি গ'ল্ড ইন ইমান ধুনীয়া ড্ৰেপছ আৰু ইমান ধুনীয়া ধুনীয়া কাটছ। একচুৱেলি আপুনি দেখিব পাৰিছে ইমান ধুনীয়া কাটছ আৰু ইনোভেটিভ ক্ৰিয়েশ্যন। শাৰী এটাক ধুনীয়াকৈ এটা মডাৰ্ণ টুইষ্ট দিছে আৰু এটা খুব ষ্টিল ইট ডাজেণ্ট লুক এনি ৱেজ ভালগৈ, ইটছ চ' ক্লাছি। পিন্ধি ভাল লাগি গৈছে, আই এম চিয়'ৰ যেতিয়া আপোনালোকে মেঘনা বা তাতে যাব কিনিব তেতিয়া আৰু ভাল লাগিব নিজে পিন্ধি। কিন্তু তাতোতকৈও বেছি ভাল লাগিছে কিয়নো ইয়াতে আমি এটা নবেল কজৰ কাৰণে আহিছোঁ, এটা চেৰিটি কজ। মই ফাৰ্ষ্ট ছিজনতো আছিলোঁ অটম নোটছ আৰু আপোনালোকে শুনি ভাল পাব যে ফাৰ্ষ্ট ছিজনত যাক হেল্প কৰা হৈছে সেই বেবীটো আহি আছে মানে। চ' গতিকে দিছ ছিজন ইজ ছাপ'জ টু বি ভেৰি ভেৰি স্পেচিয়েল, চ' জাষ্ট বি হুক্ড। Always wearing Mazibin Irshad Meghna Rai's collection. It's always wear, it always feels good to wear her clothes. And secondly, I'm doing this for the second time, second season it is, and I'm all excited, lot of known faces in the audience.
কেন্সার আক্রান্ত রোগীসকলৰ বাবে প্ৰতি বছৰে এনেদৰে ফেশ্বন শ্ব' কৰি যাব বুলি ঘোষণা কৰে মেঘনা ৰায় মেধিয়ে। এতিয়া মোৰ লগত আছে মেঘনা বা, মেঘনা বাক চাব লাগিব, খুব ধুনীয়া লাগিছে মেঘনা বা, দ্বিতীয়বাৰৰ বাবে আয়োজন কৰা এই ফেশ্বন শ্ব'ত মেঘনা সহযোগ কৰিবলৈ আগবাঢ়ি আহিল এজন সফল ব্যৱসায়ী, নাম ঋষিৰাজ বৰকটকী। একচুৱেলি মই এবছৰৰ পৰা মই এছ'চিয়েট হৈছোঁ মেঘনাবা আৰু মই নেবাৰ হয়। গ্লোবেলি আমি এটা ব্ৰেণ্ড লঞ্চ কৰি আছোঁ কিউব দ্য 3C বুলি, কিউব দ্য 3C বুলি লঞ্চ কৰি আছোঁ, যিটো আমাৰ নট অনলি ইভেন নৰ্থ ইষ্টৰ বস্তু, অল অভাৰ ইণ্ডিয়াৰ গোটেই কাষ্টিউম কালচাৰ এণ্ড ট্ৰেডিশ্যনৰ ওপৰত বেছ কৰি ইণ্টাৰনেশ্যনেলি আমি লঞ্চ কৰিবলৈ গৈ আছোঁ। যিহেতুকে সেইবাৰ আপোনাৰ ৰিজাল্টছখিনি ওলাইছে, তেওঁ ক'লে যে আমি সেই বিল' পভাৰ্টি লাইনৰ যিখিনি ষ্টুডেণ্টছ আছে আৰু যোনে ভাল কৰিছে পৰীক্ষাত, তেওঁ সেইকাৰণে এইটো চিন্তা কৰিলে যে আমি কিবা এটা ডনেশ্যনটো দিয়াটো ভাল। চ' আমি 6 ষ্টুডেণ্টক উই আৰ গিভিং দেম চ' ডেট তেওঁলোকে নিজৰ পঢ়া শুনা অব্যাহত ৰাখিব পাৰে, কণ্টিনিউ কৰিব পাৰে, সেইটোৱে চেষ্টা আমাৰ এইবাৰ। মেঘনা আৰু ঋষিৰাজৰ তত্বাৱধানত জনপ্ৰিয় ফেশ্বন ডিজাইনাৰ প্ৰশান্ত ঘোষৰ কৰিঅগ্ৰাফীত দ্বিতীয়বাৰৰ বাবে আয়োজন কৰা ফেশ্বন শ্ব'ই সকলোকে আকৰ্ষণ কৰিবলৈ সক্ষম হ'ল। জনপ্ৰিয় ফেশ্বন ডিজাইনাৰ প্ৰশান্ত ঘোষ আপোনালোকে সকলোৱে চিনি পায়, তেওঁ জড়িত আছে এই ফেশ্বন শ্ব'ত, তেওঁ এই গোটেই শ্ব'টোৰ কৰিঅগ্ৰাফি কৰিছে। এতিয়া আমি তেওঁৰ লগত কথা পাতিম, তেওঁ ব্যস্ত হৈ আছে মডেলসকলক ৰেডি কৰোৱাত, দেখিবলৈ পাইছে মডেলসকলৰ লগত ব্যস্ত তেওঁ ৰেডি কৰাই আছে সকলোকে। হাই হাই, শ্ব'টো জানে মাই ভেৰি ডিয়াৰ ফ্ৰেণ্ড মেঘনা ৰায় মেধি, মেজবিন ইশাদ, তেখেতৰ শ্ব' হয় and it is for a very good cause, okay, and I as a her old good friend aisu like alop support koribo kane, I am the director of the event and you can see all the pretty ladies in they are going to walk the ramp after some time and kisman show it's like you know ami bahut show bahut dhoroner show koru কিন্তু বহুত শ্ব' আছে যোনটোত আমি ছেটিছফাই নহওঁ। এতিয়া মই এইটোৱে ক'ব বিচাৰিছোঁ কি আজিৰ শ্ব'টো যোনটো আছে ইট ইজ ফৰ আ ভেৰি গুড কজ, চ' ইট ইজ ৰিয়েলি গিভিং মি আ গুড ছেটিছফেকশ্যন কি আপাৰ্ট ফ্ৰম ৱৰ্কিং হাৰ্ড, আপাৰ্ট ফ্ৰম গেটিং লাইক ইউ ন' ইয়ৰ নেম ফেম এণ্ড মানি ৱাট এভাৰ, you are doing something for the society. আৰু এটা মূল লগত আছে মেধা বা, ফেশ্বন জগতৰ এটা জনপ্ৰিয় নাম, আপোনালোকে নিশ্চয় চিনি পাইছে দেখিয়ে। থ্যাংক ইউ প্ৰিয়াংকা, খুবেই ভাল লাগিছে কাৰণ মেঘনা অকল মোৰ কলিগেই নহয়, মোৰ খুব ভাল বান্ধৱীও হয় আৰু ফেশ্বন ইণ্ডাষ্ট্ৰিটো আমাৰ নৰ্থ ইষ্টৰ এটা ট্ৰেঞ্জিশ্যনৰ মাজেদি গৈ আছে আৰু এইটো যিটো পৰিৱৰ্তনৰ মাজেদি গৈ আছে তাত আমি কিছুমান মানুহ ইনষ্ট্ৰুমেণ্টেল হওঁ, আমাৰ লগত মেঘনাৰ নামটো ওতঃপ্ৰোতভাৱে জড়িত। তেওঁ এগৰাকী ৰেছপনচিবল ফেশ্বন ডিজাইনাৰ হয় যোনে এই আটম নোটছ ছিজন টুৰ মাজেৰে এটা মেছেজ কঢ়িয়াব বিচাৰিছে। এই ফেশ্বন শ্ব'ৰ আকৰ্ষণৰ কেন্দ্ৰবিন্দু আছিল অভিনেতা উৎপল দাস আৰু মিছন চাইনাৰ অভিনেত্ৰী দীপলিনা। আৰু এয়া দেখিছে আপোনালোকৰ প্ৰিয় এগৰাকী অভিনেত্ৰী দীপলিনা। হাই হাই বা, কি খবৰ? একদম ৰেডি হৈ আছো, আজি মই উপস্থিত আছো ভিভান্তা বাই তাজত আৰু ইয়াতে হৈ আছে অনুষ্ঠিত হৈছে অটম নোটছ প্ৰেজেণ্টেড বাই মেঘনা, আমাৰ সকলোৰে পৰিচিত লিডিং ডিজাইনাৰ, ফেশ্বন ডিজাইনাৰ অৱ অসম। আৰু আজি মই ইয়াত আহিছো আৰু খুব ভাল লাগিছে, আই এম ৰিয়েলি হেপ্পী এণ্ড হাম্বল যে মেঘনা বাই মোক ইয়ালৈ আমন্ত্ৰণ জনাইছে টু ৱৰ্ক ফৰ হাৰ শ্ব' অটম নোটছ। আৰু তেওঁলোকৰ এইটো ছেকেণ্ড ছিজন হয়, যোৱা বছৰ প্ৰথম ছিজন কৰিছে আৰু মোৰ লগত আছে সকলোৰে পৰিচিত আমাৰ মৰমৰ উৎপল দা, উৎপল দাস আছে মোৰ লগত। আৰু তাতোকে ভাল লাগিছে বা যে দিছ শ্ব' ইজ ফৰ এ ছ'চিয়েল কজ,
ক্যান্সার পেশেন্টসর বাবে তেওনকে ডোনেশন করিব গটিকে আই এম রিয়েলি রিয়েলি হ্যাপি টুডে মেকআপ দি আছে আমাৰ সকলে খুব পুৰণা মেকআপ আর্টিস্ট মিন্দিবা আৰু সদায় তো শো কৰিয়ে থাকে কৰিছো শো বিয়া পার্টি মেকআপ ইবাৰৰ টেনশন হ্যান্ডেল কৰিবলে মডেলক কৰি কৰি এফা কৰি ভাল লাগে আৰু সবকে লগ পালে বহুত ভাল লাগে ৱেল মই যোৱা বছৰে এখন কথা ছবিৰ কাম শেষ হৈছে মোৰ ছবিখনৰ নাম হৈছে দ্য আণ্ডাৰৱৰ্ল্ড অলৰেডি মিউজিক ৰিলিজ হৈছে টিজাৰ ৰিলিজ হৈছে আৰু এই বছৰত খুব শীঘ্ৰে সেইখন মুক্তি পাব আশা কৰিছোঁ অগষ্ট বা ছামাৰ ছিজনত যেতিয়া ছামাৰ ভেকেশ্যন হয় তেতিয়া আমাৰ দৰ্শকে এই ছবিখন উপভোগ কৰাৰ সুবিধা পাব লগতে এতিয়া মই ব্যস্ত হৈ আছোঁ স্ক্ৰিপ্ট পঢ়াত কিবা এটাও প্ৰজেক্ট আহিছে আৰু ইমিডিয়েটলি মই ব্যস্ত হ'বলৈ গৈ আছোঁ সূৰ্য থিয়েটাৰৰ লগত 2018-19 চনৰ কাৰণে মই চুক্তিবদ্ধ হৈছোঁ গতিকে তাৰ পৰৱৰ্তী সময়ত যিখিনি প্ৰজেক্ট আছে তাৰ চৰ্চা চলি আছে আশা কৰিছোঁ দৰ্শকৰ মাজত যেনেকৈ আশীৰ্বাদ পাইছোঁ মৰম পাইছোঁ ছাপৰ্ট পাইছোঁ সেইখিনি যাতে ভৱিষ্যতে অব্যাহত ৰাখে তাৰ বাবে এটা প্ৰচেষ্টা চলাম আৰু যিসকল স্কিল্ড মানুহ আছে আমাৰ ইণ্ডাষ্ট্ৰিটো যিসকলে একচুৱেলি কামটোৰ দক্ষতা ৰাখে তেওঁলোকক লৈ আৰু নতুন প্ৰজন্ম যিসকল আগ্ৰহী আছে তেওঁলোকক লৈ যদি কিবা কৰিব পাৰোঁ ভাল লাগিব গতিকে আশীৰ্বাদ বিচাৰিছোঁ আপোনালোকৰ সঁহাৰি বিচাৰিছোঁ এবাৰ আমি ফেশ্বন শ্ব'ৰ মাজলৈ যাওঁ চাওঁ আহক আৰু কি কি হৈ আছে তাত Thank you.
বিশেষ সমাদৰ লাভ কৰিবলৈ সক্ষম হোৱা এই ফেশ্বন শ্বোত বিশেষভাৱে সঁহাৰি দিলে জনপ্ৰিয় কণ্ঠশিল্পী পদ্মনাভে। কেইবাটাও সুন্দৰ গীতেৰে ফেশ্বন শ্বোটো মধুৰ কৰি তুলিলে ইপ্সিতা ভৰালী আৰু পদ্মনাভৰ সংগীতে।
industry of media, she is known to be a strong woman with her strong opinion towards things, and you will know her from her program, Shreemoyee on TV. Can we have a big round of applause for Priyanka Bharadwaj? Shreemoyee, powered by Deepalaric Beauty Clinic in association with Wahida Head Zone Hair and Beauty Salon and Padma Doi.